পুত্ৰ অচিনাকি বেমাৰৰ চিকিৎসা কৰি জুৰুলা হৈ আত্মহত্যা এজন দুখীয়া পিতৃৰ এই পৰিয়ালটোৰ কৰুণ কথা শুনিলে আপোনাৰ বুকু হয়তো দুখত ভাগি পৰিব। উল্লেখযোগ্য যে ধুবুৰী জিলাৰ চাপৰৰ বাৰুণীতাৰা দুই নম্বৰ খণ্ডৰ চাবেন ৰয়ৰ একমাত্ৰ 13 বছৰীয়া পুত্ৰ নয়নজিত ৰয়ৰ জন্মৰ 2 বছৰ পিছৰ পৰা এক অচিন ৰোগত আক্ৰান্ত হয় আৰু দুৰ্ভগীয়া পৰিয়ালটোৱে তেওঁলোকৰ সকলো সা সম্পত্তি বিক্ৰী এই ল'ৰাটোৰ চিকিৎসা কৰে যদিও পঞ্চম শ্ৰেণীৰ ছাত্ৰ নয়নজিত এতিয়ালৈকে কোনো ধৰণৰ আৰোগ্য লাভ কৰা নাই। নিজৰ পুত্ৰৰ পিছত সকলো টকা পইচা মাটি বাৰী বিক্ৰী কৰি সৰ্বহাৰা হৈ অৱশেষত উপায়হীন হৈ দেউতাক চাবেন ৰয়ে 2 মাহমান পূৰ্বে আত্মহত্যাৰ দৰে পথক বাছি লয়। এতিয়া পিতৃহাৰা ল'ৰাটোক উন্নত চিকিৎসাৰ বাবে দুৰ্ভগীয়া পৰিয়ালটোৱে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগতে সাংসদ বৰদুৰ দিনাজমলৰ লগতেই অসমৰ ৰাইজৰ সহায় বিচাৰিছে। কোনোবা ব্যক্তিয়ে যদি সহায়ৰ হাত আগবঢ়াব খোজে তেন্তে অনুগ্ৰহ কৰি 6003139448 ফোন নম্বৰত যোগাযোগ কৰিব। বেংক একাউণ্ট নম্বৰ 7072832114861211 IFC কোড UCB 00000728 চাপৰৰ পৰা ৰফিকুল ইছলামৰ ৰিপৰ্ট দি পাব্লিক নিউজ। প্ৰথমে মই সাংবাদিক ভাইটিক ধন্যবাদ জনাইছোঁ আমাৰ এই গৰীব ঘৰখনত আহি আমাৰ খবৰ লোৱাৰ কাৰণে। এই ল'ৰাটো আচলতে 10 বছৰ আগৰ পৰা সিয়াৰ ভৰিৰ প্ৰব্লেম, ইনফেকশ্যন হৈ আছে, ভিতৰে ভিতৰে ক'বই নোৱাৰে। এতিয়া মানে চূড়ান্ত অৱস্থাত পাইছে বেমাৰটো, এতিয়া চাৰ্জিকেল কৰিব লাগে, প্লাষ্টিক চাৰ্জাৰী কৰিব লাগে, ক'ত কৰিম, কেনেকৈ কৰিম, আৰ্থিক অভাৱ, দেউতাকো ঢুকালে আগতে আণ্ডাৰ ট্ৰিটমেণ্ট থাকোঁতে। আমাৰ CM চাহাব আছে, আমি অনুৰোধ জনাইছোঁ, আমাৰ MP চাহাব আছে, আমাৰ লোকেল MLA আছে, সবে মিলি আলোচনা বিলোচনা কৰি সাংবাদিক বন্ধুসকল, মানে দল সংগঠন সবে মিলি যাতে বুজাবুজি কৰি এই ল'ৰাটোৰ আৰোগ্য লাভ কৰাৰ কাৰণে আমাক সহায় আগবঢ়ায়, এইখিনি আমাৰ ক'ব লগা। নয়নজিত ৰায়, নমস্কাৰ। নমস্কাৰ, মোৰ নাম নয়নজিত ৰায়। দেউতাকৰ নাম? দেউতাকৰ নাম চাবেন। কোন ক্লাছত পঢ়া তুমি? মই 5ত পঢ়ো। এতিয়া পঢ়ি আছা? কি হৈছিল তোমাৰ? মোৰ ভৰিৰ বিষ হৈছিল, ভৰিৰ বিষতে মই স্কুল যাব নাপাওঁ, জ্বৰ আহে, পিছাই। কিমান দিনৰ পৰা এনেকুৱা হৈ আছে? 10-12 বছৰৰ পৰা। মামাক অনুৰোধ কৰোঁ, হেমন্ত মামাক মই বেমাৰ তাক চিকিৎসা এটা কৰে। কি হৈছিল? মোৰ এই ল'ৰাৰ ভৰিৰ বিষ, ভৰিৰ বিষ, জ্বৰ আহে, বিচাৰ, বহুত জেগা লৈয়া বেৰাই লওঁ, লৈয়া বেৰাইতে টেংকা অৱস্থা হ'ল, মানে অৱস্থা খুবেই বেয়া, বহুত জেগা লৈয়া বেৰিয়া, বেমাৰো ভাল নহ'ল, যাৰ ফলত ওর বাবা নিজে সুইচাইড হ'ল। সুইচাইড হোৱাৰ ফলত মানে এনেকুৱা হ'ল, উপায়হীনত পৰিলোঁ, মাঠি ঠাঠি বেচিয়া ঠেচিয়া, মানে উপায় গোটাই বাৰী ঘৰ গোটাই বেচিয়া। এলা মই এলা একটাই মানে অনুৰোধ কৰোঁ যে হেমন্ত ছাৰে যদি চিকিৎসা বা কৰে বা মোৰ বেটাটাক কিবা মুখেৰে কয়াকুমা হস্পিটেলত চিকিৎসাৰ দায়িত্ব কৰে উঠাৰ কাৰণে মানে হেমন্ত ছাৰৰ অনুৰোধ জনালোঁ আৰু কি। কতদিনৰ পৰা এনেকুৱা হ'ল? আজি 12 বছৰে হ'ল বেমাৰটা, মানচিতা 13 বছৰ হ'ল, জ্বৰ মাৰ 1.5 বছৰমানৰ পৰাই বেমাৰটা হৈছে, কিন্তু বহুত জেগা লেয়া বেৰাওঁ, আজিও বেমাৰ ভাল নাই। বাবা যে সুইচাইড কৰিছিল কিমান দিন হ'ল? 1 মাহৰ বেছি, 1.5 মাহ হ'ল। চিকিৎসা কৰাৰ অৱস্থাতে আমি ICU-ত আছিলোঁ, ICU-ত থকা অৱস্থাত ICU-ৰ পৰা ওলাইছিলোঁ, 19 তাৰিখে নিজে সুইচাইড জাতি হৈছিল। কি কাৰণে কৰিছিল সুইচাইড? তাৰ মাথা মানে টকা পইচা দিল, মাঠিও বিকিল, তাৰপাছত বাৰীও বিকিল, এতিয়া পইচা বিচাৰিব নাপাল, চাৱা ICU-ত আছিল নিজৰ মানে টেনশ্যনতে, আমি লগালে নাপাওঁ, আমি ঘৰত আহিয়া গম নাপাওঁ। আমাৰ MP বজৰুদ্দিন আজমলক আমি অনুৰোধ কৰিলোঁ যে মোৰ এই চাহটাক মানে সহায় সুবিধাৰ বাদে যাতে সহায় কৰে, তাৰ জন্য মানে অনুৰোধ আৰু কি, যাতে গোটাখানে দে মোক সহায়।